সো গাইজ, আজি শোণিতপুৰ পলিটেকনিক কলেজৰ কালচাৰেল ৰেলী হোৱাৰ পিছত এতিয়া যি ফাংচন আছে, মূল ফাংচন আছে, আৰু আমি মূল ফাংচন আজি কি কি অনুষ্ঠান হয় আমি দেখাম। টোটেল দুটা ভিডিঅ' হ'ব আৰু দুটা ভিডিঅ'ত আপোনালোকে ভিডিঅ'বোৰ চাব পাৰিব। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দেখিব পাইছে শোণিতপুৰ পলিটেকনিক কলেজৰ যি ৰেলী, কালচাৰেল ৰেলী উলিয়াইছে। এয়া অতি সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে যিহেতু এই ৰেলী, এবাৰ চাই লওক। আৰু এয়া আমাৰ চাহতো আছে। চাহ আজি কেনেকুৱা লাগিছে? কেনেকুৱা লাগিছে? ভাল লাগিছে। লাগিব
ভিডিওটো ইয়াতে শেষ কৰিলোঁ। থেংক ইউ।